এটা চাঞ্চল্যকৰ ঘটনা পানীৰ সোঁতত উটি গৈছে আঠজনকৈ শ্ৰমিক দলঙৰ নিৰ্মীয়মান অংশৰ লগতে আঠজনকৈ শ্ৰমিক পানীৰ প্ৰচণ্ড সোঁতত উটি গৈছে যি ঘটনাই সম্প্ৰতি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ নলবাৰীত অভিযোগ অনুসৰি ঠিকাদাৰৰ মইমতালিৰ বাবে আঠজনকৈ শ্ৰমিকৰ জীৱনলৈ নামি আহিছিল ঘোৰ অমানিশা উল্লেখযোগ্য যে বাৰিষাৰ নৈৰ প্ৰচণ্ড সোঁত তাতে আকৌ প্ৰতিকূল বতৰ জোৰ জুলুমকৈ ঠিকাদাৰে কামত লগাই শ্ৰমিকসকলৰ মৃত্যুৰ মুখলৈ ঠেলি দিয়াৰ চৰ্চা চলিছে সমগ্ৰ নলবাৰীত প্ৰশ্ন উদয় হৈছে নলবাৰীৰ সচেতন মহলত উল্লেখযোগ্য যে সন্ধ্যাৰ পাগল দিয়া নৈৰ বুকুত এখন দলঙৰ কাম দীৰ্ঘদিনে চলি আহিছিল যিখন দলঙৰ কাম সম্পূৰ্ণ নোহোৱাৰ বাবে উক্ত পথেৰে যাতায়ত কৰা জনতাই ভোগ কৰি আহিছে যমৰ যতনা খৰাং বতৰৰ সময়ত কাম লেহেমীয়া কৰি বাৰিষাৰ সময়ত কাম ক্ষিপ্ততাৰে কৰিবলৈ গৈ আঠজনকৈ শ্ৰমিকৰ জীৱনলৈ আহিছিল ভাবুকি সেই ক্ষেত্ৰত সম্পূৰ্ণ ঠিকাদাৰ জগৰীয়া বুলি অভিযোগ উত্থাপিত হৈছে যোৱা দুই তিনিদিন নলবাৰীকে ধৰি দাঁতি কাষৰীয়া অঞ্চলত হৈ আছে প্ৰবল বৃষ্টিপাত তাৰ মানে আহিছে প্ৰচণ্ড ধুমুহা ইফালে মহামাৰী কভিড আৰু আনফালে প্ৰাকৃতিক দুৰ্যোগ সকলোৰে পৰা তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে জীৱশ্ৰেষ্ঠ মানুহ তাৰ মাজতে বাৰিষাৰ লগে লগে মাতাল ৰূপ ধাৰণ কৰা পাগল দিয়া নৈৰ বুকুত এনেদৰে প্ৰতিকূল পথ জীৱন উচৰ্গা কৰি শ্ৰমিকক কাম কৰাবলৈ দিয়াটো কিমান সমীচীন সেয়া ৰাইজে নিশ্চয়কৈ বুজি পাইছে আৰু সকলোৱে এই ক্ষেত্ৰত দলংখনৰ নিৰ্মাণৰ দায়িত্বত থকা ঠিকাদাৰজনৰ এক চূড়ান্ত ভুল বুলি প্ৰশ্ন তুলিছে তাৎপৰ্যপূৰ্ণ যে নৈ সোঁতত উটি যোৱা আঠজনকৈ শ্ৰমিকৰ সাতজনে আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁলোকক নলবাৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এক প্ৰকাৰৰ কোনোমতে প্ৰাণ ৰক্ষা পৰে শ্ৰমিক কেইজনৰ তে কাম কৰিবি আৰু যদি বতৰ বেয়া হয় কাম কৰিব নালাগে পিছত আমাৰ ছোৱালীকেইটাক মই বাৰে বাৰে কৈছোঁ তই নাচবি আমাৰ মহৰী আছে বুবুল বুবুলে ক'লে সিহঁতক ধমকি দিছি কেইজন গৈছিল তাকে দলং এনে আছে তাৰ বেটি এনে তে বুবুলে ধমকি দিছি ছোৱালীকেইটাক মই তে তাতে ৰন্ধা কাম কৰি আছোঁ তে ৰন্ধা কাম কৰিলি পিছত হাল্লা লগছি আমাৰ এই বাহিৰ ল'ৰা হাল্লা কৰিছি তাক পিছত সি আৰু নদীত পৰি গ'ল মই আৰু পা ঘৰটো সেনেকৈ থৈ পেলাই তাড়াতাড়ি মানুহ যদি কিবা হয় আপুনি আমি এৰি নেৰো কোনটো বা মেডিকেলত সেইটো আমি গম পাওঁ নাই নিউজ ডেস্ক রিপোর্ট নিউজ স্টার 7